যোৱাকালি গুৰু পূৰ্ণিমা আছিল। শিখ সম্প্ৰদায়ৰ পবিত্ৰ উৎসৱ গুৰু নানকৰ জন্মদিন আছিল আৰু লগতে কালিৰ পৰা পবিত্ৰ ৰাস আৰম্ভ হৈছে। মই প্ৰথমতে ফাঁচী বজাৰৰ গুৰুদ্বাৰলৈ গৈ পিছত গুৰু নানক স্কুলৰ কাষতে থকা গুৰুদ্বাৰলৈ পবিত্ৰ উৎসৱটো চাবলৈ গৈছিলোঁ। কালি একেটা দিনতে এই তিনিটা পবিত্ৰ উৎসৱৰ লগতে অসমৰ বিখ্যাত মহোহো উৎসৱ আছিল, যিটো মই আজিলৈকে দেখা নাই। মীন বিভাগৰ পুখুৰীত গুৰু পূৰ্ণিমাৰ কাৰণে মাৰোৱাৰী সম্প্ৰদায়ৰ মহিলাসকলে দীপদান কৰা নিয়মখিনি চাই সোমাই গৈছিলোঁ গুৰুদ্বাৰলৈ। বছৰটোত মাত্ৰ এটাই পবিত্ৰ উৎসৱ পালন কৰা শিখসকলে নতুন কাপোৰ পিন্ধি ঘৰৰ পৰা ওলাই আহিছিল। মই শিখসকলৰ লগতে বহুতো অসমীয়া আৰু বেংগলী মানুহক তাত লগ পাইছিলোঁ। লংগৰ মানে শিখসকলৰ পবিত্ৰ প্ৰসাদ। যিকোনো মন্দিৰৰ প্ৰসাদত কিবা এটা বেলেগ অপূৰ্ব সোৱাদ থাকে। পলি জন্ম হোৱাৰ দুমাহৰ পিছতে মই টাৱেল দি মেৰিয়াই স্কুটাৰত উঠি মঙলদৈৰ পৰা টংলালৈ গুৰু নানকৰ জন্মদিনৰ দিনা গৈছিলোঁ। আমাৰ লগত এটি পাঞ্জাৱী পৰিয়ালৰ ঘনিষ্ঠতা আছিল। তেখেতৰ নাম আছিল সুখদেৱ সিং বাঞ্চাল। তেওঁলোকে লৈ গৈছিল। তাই ডাঙৰ হোৱাৰ পিছত কথাবোৰ মনত পেলাবলৈ আকৌ লৈ গৈছিলোঁ কেইবাবাৰো গুৰুদ্বাৰলৈ। লংগৰ তাইক খুব প্ৰিয় আছিল। সমূহীয়া ৰান্ধনীশালটো চোৱাৰ ইচ্ছা মোৰ ৰৈ গ'ল, য'ত একেলগে 7-8গৰাকী মহিলাই এখন টাৱাত কেইবাখনো ৰুটি বনায়। শৈশৱৰ বান্ধৱী, বিবাহসূত্ৰে পাঞ্জাৱী হোৱা গীতাৰ পৰা গুৰুদ্বাৰ সম্বন্ধত কিছুমান কথা জানিব পাৰিছিলোঁ। তেখেতসকলৰ কোনো উচ্চ নীচ, চোৱা ধুতি নীতি একো নাই। লংগৰত সেৱা আগবঢ়োৱা কেইটামান সৰু ল'ৰাৰ ব্যস্ততা দেখি বহুত মৰম লাগিছিল। ইমান ডাঙৰ ডাঙৰ বাল্টি লৈ ইমূৰৰ পৰা সিমূৰলৈ সিহঁতে দৌৰি দৌৰি কাম কৰি আছিল। গুৰুদ্বাৰত এটা নিয়ম বাধ্যতামূলক, মূৰত কাপোৰ লোৱাটো। সেয়া নাৰী পুৰুষ সকলোৰে ক্ষেত্ৰত। আৰু য'ত চেণ্ডেলবোৰ ৰখা হয় তাত উচ্চ পদবীৰ মানুহেও আপোনাৰ চেণ্ডেলযোৰ থৈ আহিব। গুৰুদ্বাৰত সকলো সমান, যিটো কথা মোৰ খুব ভাল লাগে।